While Durga Puja celebrations are going on in full swing and in the city of joy, Kolkata, the grandeur of these festivities continues to reach new heights with each passing year. And this year's scene is no different, with unconventional themed pandals scattered across the city, each offering a distinct and captivating experience to the people. And today marks the 7th day of Navratri, also known as Saptami, and Durga Puja celebrations are underway with full pomp and grandeur in various parts of the city of joy. With over 80 years of experience, Santosh Mitra Square organizes one of the best Durga Puja pandals in Kolkata city. Union Home Minister Amit Shah inaugurated the Ram Temple themed Durga Puja pandal at Santosh Mitra Square in North Kolkata few days ago, and BJP National President JP Nadda is also scheduled to visit the pandal today. We have associate reporter Pallabi Bhuya with us to brief us more on the joyful atmosphere there. নিজৰ দৰ্শকক সপ্তমীৰ শুভেচ্ছা জ্ঞাপন কৰিছো কলকাতাৰ পৰা, আৰু কলকাতাৰ যি পূজাৰ আনন্দ সেয়া আমি আপোনালোকক প্ৰতি মুহূৰ্ততে জনাই থাকিবলৈ চেষ্টা কৰিছো। আৰু বিজয়ালক্ষ্মী, মই আহিছো কলকাতালৈ কালি ষষ্ঠীৰ দিনা আপোনালোকক কলকাতাৰ পূজা মণ্ডপৰ পৰা পূজা দেখুৱালোঁ প্ৰাগৰ দৰ্শকসকলক। আজি সপ্তমী, আৰু সপ্তমীৰ প্ৰথমটো পেণ্ডেল হিচাপে, প্ৰথমটো মণ্ডপ হিচাপে আমি আহিছোঁ সন্তোষ মিত্ৰ স্কোৱেৰৰ এই বৃহৎ মণ্ডপটোলৈ। আৰু এইটো হৈছে কলকাতাৰ খুব চৰ্চিত মণ্ডপ, ৰাম মন্দিৰৰ আৰ্হিত আচলতে এই মণ্ডপ নির্মাণ করা হয়েছে। আর যেতিয়ারপরে আসলে নির্মাণ করা হয়েছিল তেতিয়ারপরে আসলে চর্চাত আছিল এই কলকাতার মণ্ডপটো সন্তোষ মিত্রা স্কোয়ার। এই মুহূর্তে বিজয়ালক্ষ্মী আপনার দেখাব যে ৰামৰ মূৰ্তিটো আপোনালোকক দেখুৱাব। অযোধ্যাৰ যি ৰামৰ জন্মভূমি নিৰ্মাণ কৰি থকা হৈছে, উত্তৰ প্ৰদেশৰ অযোধ্যাত যিহেতু নিৰ্মাণ কৰি থকা হৈছে ৰাম মন্দিৰ, গতিকে ৰাম মন্দিৰ আৰ্হিত এনেদৰে যি মণ্ডপটো দেখিছে খুব সুন্দৰকৈ, আৰু ৰাতিৰ দৃশ্যাংশ আপোনালোকে দেখিছে আলোকসজ্জাৰে সজ্জিত মন্দিৰটো খুব সুন্দৰ হৈছে দেখিবলৈ, নয়নাভিৰাম হৈছে দেখিবলৈ। আৰু এই মুহূৰ্তত মই দেখুৱাম যে ভিৰটো এতিয়াৰ পৰাই পুৱা 10 বজাৰ পৰাই এনেধৰণৰ ভিৰ আমি দেখিবলৈ পাইছোঁ। এই মন্দিৰটোৰ লগতে মণ্ডপটো চাবলৈ বহু দূৰ দূৰণিৰ পৰা কলকাতাবাসী আহিছে। আৰু এই মুহূৰ্তত মই কিছু আছে ভক্তগণ, তেওঁৰ পৰা জানিম কাহাঁ চে আৰে হম লোক ছত্তীশগড় ছত্তীশগড় চে আৰে ৰাম মন্দিৰ কেছা লগ ৰহা ইয়ে মণ্ডপ আচ্ছা বহুত আচ্ছা বহুত আচ্ছা তো পূজা কেছে সেলিব্ৰেশ্যন কি আপ লোগনে বহুত আচ্ছা হম লোক 3 দিন সে ইহি হে হ্যাঁ পুরা পণ্ডাল ঘুম রহে হ্যাঁ চারো তরফ আর 2 দিন আচ্ছা লাগা ইহি রাম জন্মভূমি নে আজকা हम लोग इसी का देख के आए थे, यहाँ इसी के लिए आए थे, स्पेशल आए थे, इसी के लिए आए थे। और कौन कौन सा मंडप पे जाएंगे आप लोग? अभी 2-3 मंडप और जाएंगे जो यहाँ का सबसे बड़ा बड़ा है। हाँ, श्री भूमि गए हैं? नहीं नहीं गए हैं, अभी जाएंगे। तो पूजा का हार्दिक शुभकामनाएं। सप्तमी है तो क्या कहना चाहेंगे, कोलकाता में घूमने फिरने के लिए कैसा लग रहा है? बहुत अच्छा लग रहा है, हम लोग वहाँ से 1 दिन का सफर करके आए हैं यहाँ, और 2 दिन रुके, 2 दिन से रुके हुए हैं, और आज रुकना है, फिर 1 दिन बाद घर जाएंगे। बहुत अच्छा लगा यहाँ के। কলকাতালৈ আহিছে বহু পৰ্যটক আৰু বহু লোক আহিছে, কাৰণ কলকাতাৰ পূজা মানে এক সুকীয়া মাদকতা আছে, কলকাতাৰ পূজাৰ মানে এক সুকীয়া আমেজ আছে, আৰু কলকাতা মানে পূজা। মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে কলকাতা মানে আচলতে পূজা, আৰু যি মণ্ডপ সেই মণ্ডপ আকৰ্ষণীয় মণ্ডপ, লগতে কলকাতাৰ যি সুস্বাদু খাদ্য, গতিকে কলকাতাত আমি পূজা দেখুৱাবলৈ আহিছোঁ প্ৰাগ নিউজৰ পৰা। গতিকে প্ৰতিটো মণ্ডপৰ পৰা আমি দেখুৱাইছোঁ, আমি ভিতৰ ভাগলৈ যাম। দেৱী মাক আজি সকলোৱে আৰাধনা কৰিছে আৰু দেৱী মাৰ শ্ৰী চৰণত সেৱা লৈছে। সমাজৰ পৰা অসূয়া, অপ্ৰীতি, অমংগল দূৰ কৰিবৰ কাৰণে দেৱী মা ধৰালৈ আগমন ঘটিছে, আৰু সেই দেৱী মাক পূজা অৰ্চনাৰ ভক্তই আদৰিছে। এই মুহূৰ্তত আমি দেখিছোঁ যে চেলফি পৰ্ব ইয়াত চলিছে, কাৰণ ইমান সুন্দৰকৈ এই মণ্ডপটো নিৰ্মাণ কৰিছে। গতিকে এই মণ্ডপটোৰ কিছু দৃশ্যাংশ বা যিবোৰ স্মৃতি, সেই স্মৃতিবোৰ তেওঁলোকে চেলফিত আবদ্ধ কৰিবলৈ বিচাৰিছে। पूजा का शुभकामनाएं भेजते हैं, कहाँ से है? सुभाष ग्राम है। कैसा लग रहा है ये मंदिर? अच्छा लग रहा है। कहाँ कहाँ जाएंगे अभी? अभी यही प्लान है, मम्मी पापा जानते हैं, हम नहीं जाएंगे। पूजा का शुभकामनाएं भेजते हैं, तो क्या कहना चाहेंगे, ये मंडप कैसा लगा? अच्छा, अच्छा लगा, अच्छा लगा, बहुत अच्छा है। और कौन कौन सा मंडप आपको अच्छा लगा कोलकाता में? कोलकाता का पूजा का विशेष था बोल दे, अभी स्टार्ट हो रही है। हाँ, ये राम मंदिर से शुरुआत हो रही है, तो कॉलेज स्क्वायर होगा, कॉलेज स्ट्रीट, उसके बाद हाथी बागान जाएंगे हम। हाँ हाँ,
तो कपड़ा नया है जाके लिए? हाँ, तो बहुत अच्छा लग रहा है। थैंक यू। और कहाँ जाएंगे? हाथी बागान जाएंगे, उसके बाद शोभा बाजार राजबाड़ी देखेंगे। पैदल ही आ रहे हैं आप लोग? हाँ हाँ। तो पूजा का शुभकामनाएं भेजते हैं। हाँ, और आपको भी और सबको। आसाम से हूँ, प्राग न्यूज से हूँ, तो कुछ कहना चाहेंगे आसाम के लोगों को? कलकत्ता से आसाम से भी लोग यहाँ आएंगे तो और भी अच्छा लगेगा। यहाँ का जो दुर्गा पूजा है वो आप सब देखेंगे। थैंक यू। আৰু এনেদৰে আমি ভক্তগণৰ যি মন্তব্য লবলৈ চেষ্টা কৰি আছোঁ, আৰু মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে বিষ্ণুৰ এক অৱতাৰ ৰূপে জনাজাত ৰামক ব্যাপক ৰূপত পূজা কৰা হয়, হিন্দু দেৱতা, আৰু উত্তৰ প্ৰদেশৰ অযোধ্যা ৰামৰ জন্মভূমিত এনেদৰে ৰাম মন্দিৰ নিৰ্মাণ কৰি থকা হৈছে। গতিকে ৰাম মন্দিৰৰ আৰ্হিত যিহেতু এই মণ্ডপ নিৰ্মাণ কৰি থকা হৈছে, আৰু 16 তাৰিখে ৰাষ্ট্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে আচলতে এই মণ্ডপটো উদ্বোধন কৰিছিল, আৰু আজি বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা ইয়ালৈ অহাৰ সম্ভাৱনা আছে। যদিও আমি কমিটিৰ লোক এই মুহূৰ্তত লগ পোৱা নাই বা তেওঁলোকৰ পৰা মই কিছু মন্তব্য ল'বলৈ পৰা নাই, তথাপিও আমি খবৰ পাইছোঁ যে সম্ভাৱনা আছে জে পি নাড্ডা অহাৰ কথা। আমি ভিতৰ ভাগলৈ যাম, আৰু ভিতৰ ভাগত আমি দেখিছোঁ যে ইয়াত নিৰাপত্তাৰ ক্ষেত্ৰত বিশেষভাৱে আচলতে গুৰুত্ব দিয়া হৈছে, আৰু এই মুহূৰ্তত ভিৰটো আপোনালোকে চাওক, পূজাৰ ভিৰ, কলকাতাৰ পূজাৰ ভিৰটো বিজয়ালক্ষ্মী আপোনালোকক দেখুৱাব। মই ইতিমধ্যে কৈছোঁ যে দিনৰ পৰাই, পুৱাৰ পৰাই আচলতে ভিৰ আৰম্ভ হৈছে, ৰাতিলৈ আচলতে ভিৰ থাকে, আৰু ৰাতি বহু ভিৰ হয় এই ঠাইত। আৰু যেতিয়া এই ৰাম মন্দিৰ আলোকসজ্জাৰে সজ্জিত হ'ব, আপোনালোকে কাষৰ স্ক্ৰীণত দেখি আছে যিহেতু ৰাতিৰ এই ৰাম মন্দিৰৰ এই মণ্ডপটোৰ দৃশ্যাংশ আপোনালোকে কাষৰ স্ক্ৰীণত দেখি আছে, খুব সুন্দৰ লাগিছে। আৰু যেতিয়া উদ্বোধন কৰিছিল তেতিয়াই আচলতে খুব সুন্দৰে পৰিৱেশৰ সৃষ্টি হৈছিল, আৰু তেতিয়াৰ পৰাই এই মণ্ডপলৈ আগমন ঘটিছে বহু ভক্তগণৰ, আৰু মহালয়ৰ পৰাই আচলতে এই কলকাতাত পূজা আৰম্ভ হৈ যায়। মহালয়ৰ পৰাই আমি দেখোঁ যে ৰাস্তাই ৰাস্তাই, গলিয়ে গলিয়ে এনেদৰে পূজা চেলিব্ৰেট কৰা আমি দেখিবলৈ পাওঁ। এয়া মা দুৰ্গাৰ প্ৰতিমা, আপোনালোকে দেখিছে, আমি ইয়াত যি পুৰোহিত আছে, পুৰোহিতে নিজৰ কাম কৰি আছে, আৰু কিছু লোক আহিছে। দিদি কাহাঁ আছে? দিদি কাহাঁ আছে? কলকাতা আছে? হ্যাঁ, আমরা হাওড়া থেকে আসছি। কিরকম লাগছে? খুব সুন্দর লাগছে। দুর্গা পূজা আকর্ষণ কিরকম লাগছে? খুব ভালো লাগছে, খুব সুন্দর লাগছে। এখানে এসে আমরা মায়ের মূর্তিটা আর কি খুব সুন্দর লাগছে। শাড়ি কে দিল? শাড়ি আমি কিনেছি। পরে কোথায় যাব? এরপর এতে যাও, শিবভূমি যাবো, শিবভূমি থেকে তারপরে পূজা শুভেচ্ছা। হ্যাঁ, পূজা শুভেচ্ছা। কিছু ভিৰ হৈছে, আৰু আমি ভিৰৰ মাজতে একাংশ ব্যক্তিৰ, একাংশ ভক্তগণৰ এনেদৰে মন্তব্য লৈ আছোঁ। আৰু এই মুহূৰ্তত আমি সকলোৰে হাতত এটা এটা মোবাইল দেখিছোঁ, আৰু মোবাইলত তেওঁলোকে একো একোখন চেলফি বা ভিডিঅ' ল'বলৈ চেষ্টা কৰিছে। আৰু কিছু ব্যক্তি আছে, अभी ये फर्स्ट विजिट है मेरा। अभी तो राम मंदिर का पूजा है, इसीलिए हम लोग सब फैमिली लेकर आया, तो अभी कुछ फैमिली के साथ आया। बहुत अच्छा लग रहा है? बहुत अच्छा लग रहा है। और कहाँ कहाँ जाएंगे? अभी तो इधर से कॉलेज कर जाएगा, उसके बाद तो सब अदर जो है कलकत्ता घूमेंगे। कलकत्ता में आज घूमेगा, खाएंगे खाएंगे जरूर। कौन टीवी है? आसाम से प्राग न्यूज़ फर्स्ट चैनल। तो पूजा का शुभकामनाएं भेजते हैं, क्या कहना चाहेंगे आसाम वासियों को? क्या कहना? आसाम वासी के लिए थैंक यू। फ्रॉम कलकत्ता का पूजा का कवरेज कर रहे हैं, हर एक पूजा मंडप से हम कवरेज कर रहे हैं। हाँ।